নমস্কাৰ ভাস্তু আসাম ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে, মংগল আছে। আজি আপোনালোকৰ আগত আলোচনাৰ বাবে লৈ আহিছোঁ এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু, যে কন্যা ৰাশিৰ সম্পূৰ্ণ জীৱন বিশ্লেষণ, কন্যা ৰাশিৰ ব্যক্তিত্ব কেনেকুৱা হয়, কন্যা ৰাশিৰ জীৱনৰ গোপন ৰহস্য। আমাৰ মূল বিষয়বস্তুলৈ আগ্ৰহতে আপোনালোকক জনাওঁ যে ভাস্তু আসাম চেনেললৈ যদি আপোনালোকে পোনপ্ৰথমভাৱে আহিছে বা চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা হোৱা নাই, এনে ছাবস্ক্ৰাইব কৰিব, কাষত থকা নটিফিকেশ্যন বেলটো টিপিব, অল কৰিব, তেতিয়া যেতিয়া আমি এনেবিলাক বিষয় ভিডিঅ' প্ৰস্তুত কৰিম আপোনালোকে আপোনালোকৰ মোবাইল স্ক্ৰীণত দেখিবলৈ পাব। হয়, আমি এইটো বছৰ জানুৱাৰী মাহৰ পৰা বিশ্বব্ৰহ্মাণ্ডৰ 12 ৰাশি এটা এটাকৈ প্ৰত্যেক মাহত এটা ৰাশি আমি বিশ্লেষণ আগবঢ়াই আহিছোঁ। ইতিমধ্যে আমি কেইবাটাও ৰাশি বিশ্লেষণ আগবঢ়ালোঁ। আজি আপোনালোকৰ আগত লৈ আহিছোঁ যে কন্যা ৰাশি, হয় কন্যা ৰাশি, কন্যা লগ্নৰ মানুহ কেনেকুৱা হয়, তেওঁলোকৰ জীৱনৰ সম্পূৰ্ণ জীৱন বিশ্লেষণ, তেওঁলোকৰ জীৱনৰ সকলো গোপন ৰহস্য উদ্ঘাত। আমি আগতেই জনাইছোঁ যে আমি জ্যোতিষী নহয়, আমি প্ৰকৃততে বাস্তুশাস্ত্ৰ অধ্যয়ন কৰোঁ, বাস্তু বিশ্লেষণ কৰোঁ, বাস্তুবাণী প্ৰচাৰ কৰোঁ। তাৰ অধ্যয়নৰ এটা অংশস্বৰূপে আমি ৰাশি বিশ্লেষণ কৰিব লগা হয় আৰু ৰাশি বিশ্লেষণ কৰি আমি যি যি পাইছোঁ আপোনালোকৰ আগত ভিডিঅ' মাধ্যমত আগবঢ়াইছোঁ। ৰাশিৰ বিষয়ত আমি কোনো ধৰণৰ ফোন কল বা প্ৰশ্ন আমি গ্ৰহণ কৰিবলৈ প্ৰস্তুত নহয়। আজি আপোনালোক জনাওঁ যে কন্যা ৰাশি, হয় কন্যা ৰাশি, কন্যাৰ লগ্নৰ মানুহ কেনেকুৱা হয়, তেওঁলোকৰ ব্যক্তিত্ব বিশ্লেষণ, জীৱনৰ সম্পূৰ্ণ জীৱন বিশ্লেষণ। পোনপ্ৰথমে জনাওঁ যে কন্যা ৰাশি, কন্যা ৰাশি, কন্যা লগ্ন, আমি ইয়াত যিটো মুন চাইন হয় চন্দ্ৰ ৰাশিটোক ধৰোঁ। প্ৰকৃত সকলোৱে জানে যে আমাৰ ডেট হিচাপত প্ৰকৃততে যিটো ধৰা হয় সেইটো হ'ল ছান চাইন, ৱেষ্টাৰ্ণ। আমাৰ ভাৰতীয়টো সদায় মুন চাইন হিচাপত ধৰা হয়, অৰ্থাৎ আপোনাৰ জন্ম সময়ত জন্মকুণ্ডলীত আপোনাৰ চন্দ্ৰ অৱস্থান কি, তাৰ ওপৰত ভিত্তি কৰে আপোনাৰ ৰাশিটো প্ৰকৃততে কি হ'ব। কন্যা ৰাশি, কন্যাৰ লগ্ন, জাতক জাতিকা, পুৰুষ মহিলা কেনেকুৱা হয়, প্ৰথমে জনাওঁ যে আপোনালোকৰ ৰাশিৰ স্বামী অধিকাৰী হৈছে বুধ, হয় লৰ্ড বুধ। শুভ ৰং সেউজীয়া, শুভবাৰ বুধবাৰ। কন্যা ৰাশি, কন্যা লগ্ন, প্ৰথমতে আপোনালোকক জনাওঁ এটা খুব সুন্দৰ ৰাশি, হয় এটা অত্যন্ত সুন্দৰ ৰাশি কন্যা ৰাশি, কন্যা লগ্ন। বহু ধৰণৰ সাহিত্যিক বৈশিষ্ট্য আছে, এটাকে আপোনালোকক জনাওঁ, ভালো আছে বেয়াও আছে। আগেই কৈছোঁ কাৰো কেতিয়াও সম্পূৰ্ণ ভাল নাথাকে, কাৰো কেতিয়াও সম্পূৰ্ণ বেয়া নাথাকে। ৰাশিত অল ইন ওৱান বোলা বস্তুটো নাই, ঈশ্বৰে অল ইন ওৱান কাকো প্ৰদান কৰা নাই। কিছুমান ৰাশিক কিছুমান গুণ দিছে, কিছুমান ৰাশিক কিছুমান গুণ দিয়া নাই, কিন্তু আপোনাৰ ৰাশি যিয়েই নহওক কিয় সেই ৰাশিৰ যিখিনি সাহিত্যিক বৈশিষ্ট্য আছে কম বেছি পৰিমাণে প্ৰত্যেক মানুহৰ মাজতে সেইখিনি গুণাগুণ আপোনালোকে দেখিবলৈ পাব। কন্যা ৰাশিৰ মানুহ স্বভাৱগতভাৱে এটা কনফিউজ ৰাশি হয়, দুধুৰ মুধুৰত থকা এটা ৰাশি, কেতিয়াবাতো শব্দৰে অভাৱ হয়, কি ক'ম কি নকম, অ এই শব্দটোতেই আমাৰ বহুতখিনি মানুহ কন্যা ৰাশি, কন্যা লগ্নৰ মানুহ গুচি যায়। হয় এটা সদায় দুধুৰ মুধুৰত থকা ৰাশি কন্যা ৰাশি, কন্যা ৰাশি, কন্যা লগ্ন। এই ৰাশিৰ মানুহৰ জীৱনৰ দাম্পত্য জীৱন অত্যন্ত সুখৰ হয়, কন্যা ৰাশি, কন্যা লগ্ন। আমি দেখা পাইছোঁ যে দাম্পত্য জীৱন সুখৰ কন্যা ৰাশিৰ মানুহৰ হয়। প্ৰকৃততে চাওক, যি মানুহৰ দাম্পত্য জীৱন সুখৰ হয় সেই মানুহকে প্ৰকৃততে আমাৰ সুখী মানুহ বুলি কোৱা হয়। এইটো কন্যা ৰাশিৰ এটা সৌভাগ্য, এইটো গুণ প্ৰকৃততে ঈশ্বৰে তেওঁলোকক প্ৰদান কৰিছে। কাৰণ আমি আগতেই কৈছোঁ যে এটা ৰাশিত যিখিনি ভাল গুণাগুণ থাকে সেই গোটেই বস্তুখিনি হৈছে ঈশ্বৰ প্ৰদত্ত। খুব ভাল জীৱন সংগিনী পায়, ইয়েছ, তেওঁলোকৰ জীৱন সংগিনী খুব ভাল হয়, খুব চৌখিন, ভাল কাপোৰ পিন্ধিব বিচাৰে, স্বভাৱগতভাৱে চৌখিন। চাওক, চৌখিনটো চব মানুহেই হয় বাৰু, এনেকুৱা নহয় যে কোনো মানুহে, কিন্তু স্বভাৱগতভাৱে তেওঁলোক অন্য মানুহৰ ৰাশিতকৈ, অন্য ৰাশিৰ মানুহতকৈ বেছি হয়। পৰিয়ালৰ লগত সাংঘাতিক ধৰণৰ এটেচমেণ্ট থাকে, পৰিয়ালৰ লগত এটা খুব গভীৰ এটেচমেণ্ট থকা আমি দেখিবলৈ পাওঁ কন্যা ৰাশি, কন্যা লগ্ন। এইখিনিতে আমি কিছুমান বস্তু দেখা পাইছোঁ কন্যা ৰাশিৰ। প্ৰথম কথা, যদি কন্যা ৰাশিৰ পুৰুষ হয়, মই মহিলাৰ বিষয়ে নকওঁ বাৰু, যদি পুৰুষ হয় আমি বহু ক্ষেত্ৰত দেখা পাইছোঁ যে বিপথে পৰিচালিত হোৱা বা পথভ্ৰষ্ট হোৱা, কন্যা ৰাশি, কন্যা লগ্ন। কি কাৰণ হয় সেইটো এটা বেলেগ বিষয়, কিন্তু আমি এইটো মেক্সিমাম ক্ষেত্ৰত দেখা পাইছোঁ কন্যা ৰাশিৰ মানুহ, যে কন্যা ৰাশি বিশেষকৈ পুৰুষ সহজে ভুল পথে গতি কৰে থাকে। যান বাহনৰ সুখ আছে এওঁলোকৰ ভাগ্যত, বাসভৱনৰ সুখ আছে, মেক্সিমাম দেখিছোঁ আমি ঘৰ আৰু বাহন সুখ তেওঁলোকে লাভ কৰে কন্যা ৰাশি, কন্যা লগ্ন। কিবা নহয় কিবা উপায়ে তেওঁলোকৰ ভাগ্যত এই সুখটো আছেই। বন্ধুত্ব খুব গভীৰ হয়, ইয়েছ,
কন্যা রাশি মানুষের আপনি এই বস্তু দেখা পাব, দোস্তি বা বন্ধুত্ব খুব গভীর হিসাবে গড় লয়, বিপদত কামত অহা ভিতর বন্ধুত্ব গড় লয় কন্যা রাশি কন্যা লগ্ন মানুষের। পড়া শুনার ক্ষেত্রে ভাল, বহু ক্ষেত্রে বহু কার্য পথারত আমি দেখা পাইছো কন্যা রাশির লোক বহু উচ্চ পর্যায়ত প্রতিষ্ঠিত হয়ে আছে বিভিন্ন ক্ষেত্রে। আর এই রাশির লোকের মানুষের ক্ষেত্রে আরও একটা ঈশ্বরে গুণ দিছে যে বিদেশ যাত্রা, আমি ম্যাক্সিমাম দেখিছো কন্যা রাশির ম্যাক্সিমাম মানুষে বিদেশ যাত্রা লাভ করার সুযোগ লাভ করে বিভিন্ন উপায়ের। স্বাস্থ্য ভাল আর বিভিন্ন কামত সফলতা অর্জন করে, আগে কই পড়া শুনাত ভাল, আর বিদেশ যাত্রা বা বিদেশ যাত্রার সুযোগ লাভ করা বিধান হয়। এটা আপনার জানাম যে কন্যা রাশির কেটামান সাহিত্যিক বৈশিষ্ট্য যেটা হল জীবনের সম্পূর্ণ কেটামান গোপন রহস্য হয়। আগে কইছো আমার প্রকৃততে গোপন রহস্যকিটা উদঘাত করার অর্থ বা উদ্দেশ্য কেতিয়াও নেগেটিভ নয়। আপনি যদি জীবনের পথত এখোজ আগুয়াই যাব লগা আছে, তেন্তে আপনি এইখানে কথা জানার পাছত দুগুণ তিনিগুণ আগুয়াই যাব পারিব, কাবা ক্ষীণ করা আমার উদ্দেশ্য নিশ্চয় নয়। প্রথম তো গোপন রহস্য কন্যা রাশি কন্যা লগ্ন, বাহিরের পৰা খুব দৃঢ় যেন ভাব হয় কিন্তু ভিতরের পৰা সিমানেই কোমল। ইয়াস প্রথম তোলকর সাহিত্যিক বৈশিষ্ট্য, বাহিরের পৰা খুব শক্তিশালী বা দৃঢ় লাগে, ভিতরের পৰা কিন্তু সিমানে অস্থির। কন্যা রাশি কন্যা লগ্ন জাতক জাতিকা পুরুষ মহিলা, আৰু এটা তেওঁলোকের সিক্রেট জানাইছো যেটো হয়তো ম্যাক্সিমাম কন্যা রাশির লোকে এইটো বস্তু স্বীকার নকৰিব। আপোনালোকে এতিয়া প্রকৃততে যোন যোন কন্যা রাশি কন্যা লগ্ন আমার ভিডিওটা চাই আছে, প্রকৃততে আপনাদের আপনাদের দাপোনত চার নিচিনাকে নিজক নিজে চাই আছে, আমার কথার মাজত আপনাদের আমার শব্দর মাজত আপনাদের সত্যতা দেখা পাব, আর কমেন্ট যোগে আপনাদের আগবাব কিমান মিলিছে। এতিয়া যেটো কথা কম এই কথাটো কিন্তু ম্যাক্সিমাম কন্যা রাশির লোকে কেতিয়াও স্বীকার নকৰে। সেইটো রহস্য হৈছে যে সহজাতভাৱে তেওঁলোকে আনৰ প্ৰতি ইচ্ছা জন্মে। ইয়াস সহজাতভাৱে ভিতৰৰ পৰা ইচ্ছা কৰা বিধৰ হয়, মই নেগেটিভ চেন্সত কোৱা নাই, কিন্তু আপোনাৰ অন্য ভাল দেখিলে গা জ্বলে। ইচ্ছা ইচ্ছা বুলি আমি যিটো কওঁ এইটো থাকিবই থাকিব কন্যা ৰাখি স্বতঃস্ফূৰ্তভাৱে অহা বিধৰ হয়। তিন নম্বর সাংঘাতিক ধরনের প্রকৃতি প্রেমী, ইয়াস পাহাড় পর্বত নদ নদী গছ গছনি সাংঘাতিক ভাল পায়, প্রকৃতির প্রতি এটা বিরাট দুর্বলতা আছে কন্যা রাশি কন্যা লগ্ন জাতক জাতিকা। চারি নম্বর সাংঘাতিক ধরনের ভ্রমণ বিলাসী হয়, ভ্রমণ করে খুব ভাল পায় কন্যা রাশি কন্যা লগ্ন। আর একটা টপ সিক্রেট কোঁ কন্যা রাশির, স্বভাবগতভাবে আলস্য অলপ এলেহুয়া খুব আরাম প্রিয়। ইয়াস যে আমি জানাইছিল কিছু রাশি কষ্ট করে করে নাভা করে তে কিন্তু কন্যা রাশির নয়, কন্যা রাশির লোক স্বভাবগতভাবে অলপ এলেহুয়া হয় আরাম প্রিয় হয়। অন্তিম তো গোপন রহস্য কন্যা রাশি কন্যা লগ্ন জাতক জাতিকা পুরুষ মহিলা, তেওঁলোকে সদায় আনৰ পৰা বহুত বেছি আশা কৰে হয়, যদি কেনেবাকৈ হাজবেণ্ড হয় ৱাইফৰ পৰা, ৱাইফ হ'লে হাজবেণ্ডৰ পৰা, বয়ফ্ৰেণ্ড হ'লে গাৰ্লফ্ৰেণ্ডৰ পৰা, গাৰ্লফ্ৰেণ্ড হ'লে বয়ফ্ৰেণ্ডৰ পৰা, বহুতখিনি আশা কৰে আনৰ পৰা, বহু সময়ত তেওঁলোকে নকৰা কৰ্মৰ ফলো আশা কৰে কন্যা ৰাখি কন্যা লগ্ন। এইকেইটা হ'ল কন্যা ৰাখি জীৱনৰ গোপন ৰহস্য। আপোনালোকে যিসকলে কন্যা ৰাখি লোকে এই ভিডিঅ'টো চাই আছে আপোনালোকে নিজেই গম পাব আমার শব্দর মাজত কিমান সত্যতা লুকাই আছে আপনার বিষয়ে, কমেন্ট যোগে আগবাব আমার শব্দর সত্যতা হয়। এটা আপনার জানাও যে কন্যা রাশির লোকে কি কাম করব যে এজ এ লাইফ টাইম রিমেডি হিসাবে ই আপনার সদায় রক্ষা করব সদায় বসাব। এটা কথা মই আপনার জানাও যে কন্যা রাশির যখন লোকে সদায় গছ গছনি বুধবারে এজোপা গছ গছনি আপনাদের লগাব ইনডোর প্লান্ট হিসাবে যেজোপা আপনার রুমত রাখব, আপনি ইয়ার ভাবিব নয়া বেনিফিট পাব। ইয়াস আর আমি পূর্বতে জানাইছো আমার পূর্বর ভিডিওত এই কথা উল্লেখ আছে যে কোনবিলাক ইনডোর প্লান্ট আমার কারণে শুভ, আপনি যিকোনো এজোপা ইনডোর প্লান্ট বুধবারে লগাব, আপনি যে রুমত থাকে সেই রুমটুত আপনার বিছনার কাষত এজোপা ইনডোর প্লান্ট রাখব,
আৰু সেইজোপা কেয়াৰ ল'ব, সেইজোপা যিমান ডাঙৰ হ'ব সিমান আপোনাৰ উন্নতি হ'ব। য়েছ, কন্যা ৰাশি, কন্যা লগ্ন, জাতক জাতিকা। আৰু এটা আপোনালোকক জনাই থওঁ, লাইফ টাইম ৰিমেডি যিটো আপোনাক আজীৱন মৰালৈকে আপোনালোকক কামত দিব, আপোনাক বেনিফিট দিব। সদায় ৰাতিপুৱা হওক বা ৰাতি শোৱাৰ আগত যেবাৰ পাৰে গায়ত্ৰী মন্ত্ৰ জপ কৰিব। গায়ত্ৰী মন্ত্ৰ সকলোৱে জানে, ৰাতিপুৱা শুই উঠিও হ'ব পাৰে, ৰাতি শোৱাৰ আগতো হ'ব পাৰে, এবাৰ দুবাৰ তিনিবাৰ আপোনাৰ যিমান পাৰে প্ৰত্যেক দিনে গায়ত্ৰী মন্ত্ৰ আপুনি জপ কৰিব। ইয়াৰ পৰা আপুনি ভাবিব নোৱাৰা বেনিফিট পাব পাৰে। আশা কৰোঁ কন্যা ৰাশিৰ লোকৰ বিষয়ে আমি যি জীৱন বৃত্তান্ত, জীৱন বিশ্লেষণ, ব্যক্তিত্ব বিশ্লেষণ আগবঢ়ালোঁ, আপোনালোকে ইয়াৰ মাজত আপোনালোকে প্ৰকৃততে গম পাব কিমান সত্যতা লুকাই আছে। ভিডিঅ'টো যদি ভাল পালে এটা লাইক কৰিব। প্ৰত্যেকজন লোকে আন 5জন, 6জন, 10জন কন্যা ৰাশিৰ লোকৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। য়েছ, ই প্ৰকৃততে আপোনালোকক নিজক জনাত সহায় কৰিব। আমাৰ ভিডিঅ'টো যদি ভাল পালে এটা লাইক কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা হোৱা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব, প্ৰশ্ন মতামত উপদেশ কমেণ্ট যোগে আগবঢ়াব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব। ধন্যবাদ।